হেল্ল' এভৰি ওৱান ঔষধিমগী চেনেললৈ পুনৰবাৰ আপোনালোকৰ মাজলৈ লৈ আহিছোঁ তাৰ ৰেচিপি ভিডিঅ' বইলক আজি কটাৰী হাতত লৈছে মানুহজনে আৰু এৰাই আছে কলা কচু যিহেতুকে কচু আনিলে মানুহজনে বনাই মই কচু চচু বনাব নাজানো আৰু এইবিলাক লাৰিলে মোৰ খজুৱাই সেইকাৰণে কচু বনাবলৈ ৰেডি কৰিছে এনে মুখ মেল খুৱাই খুৱাই কচু বাকলি গুচাই আছে কোমলি বিলাক লৈছো এইবিলাক কলা কাছতো লাগে নহয় জানো

পিছফালে ইমান কচু আছে ঢেৰ কচু তাৰ পৰাই খাব পাৰি কিন্তু নাই গৈ বজাৰৰ পৰা কিনি অনা কচু খিনি কিনি আনাতকে বাৰিষেইডাল বেছি ভাল এইবিলাক কি কি জাগাৰ পৰা আনিছে আনিছে আৰু দেখা পাইছো ভাল জাগাৰ পৰা পানী গৰম হৈ আছে আৰু এতিয়া কচুখিনি বইল হ'বলৈ দিব আপোনালোকেতো চবেই কচু ৰান্ধিব জানেই কিন্তু মোৰ মানুহজনৰ ষ্টাইলটোহে মই দেখুৱাইছো দেই আমাৰ পৰা কচু ৰন্ধা শিকিব দিয়া নাই আমাৰ খোৱা ষ্টাইলটোহে মানে দেখুৱাইছোঁ আৰু মানুহজনে সাধাতে কেৰাহীত পাতি দিওঁতে আলহী এজন আহিলে আৰু কথা পতাত ব্যস্ত হৈ থকাৰ কাৰণে মই কেৰাহীত এইখিনি মাংসখিনি ভাজিব ললোঁ এইখিনি অলপমান ভাজি ল'ম ড্ৰাই ফ্ৰাই কৰি তেনেকুৱা টাইপত ভাজি লওঁ ৰ'ব এইখিনি আৰু অকল নিমখ আৰু হালধি অকণমান জিৰাই দি পেলাই এইখিনিত ভাজি ল'ম দি বিলাহী আৰু পিঁয়াজ এনেদৰে কাটি দিয়া আছে কিন্তু মানুহজনে ইয়াত যে জলকীয়াও দিব লাগিব সেই সাৰ চাগৈ পাহৰি দিছে সেইকাৰণে ইয়াত মই জলকীয়া দেখা নাই মই জলকীয়া এটা কাটি দিওঁ ৰ'ব আৰু এতিয়া কুকাৰত দিব যে সেইকাৰণে কুকাৰত তেল দি দিছে

দুখন দুখন হেতাৰে ৰান্ধিছে দেখিছেনে আপোনালোকে বাৰু কেইখন হেতাৰে ৰান্ধে মছলাখিনি ভাজি এনেকুৱা হৈ গ'ল আৰু এতিয়া দি দিব লাগিব এতিয়া বইল কচুখিনি লগত আলুগুটিকেইটা আৰু এইফালে আমাৰ ৰান্ধনি ধনী জানি অৱস্থা ন আৰু এতিয়া ধুনীয়াকৈ মছলাখিনি টেষ্ট কৰি দিব দেখিছে ইমান ধুনীয়া হৈছে দেখিবলৈ এইখিনি এতিয়া একদম পূৰা শুকাই গ'লে ইয়াত যে কিবা এটা বস্তু দিম বুলি কৈছিলে কিহেৰে বনাম বুলি কৈছিলে যে সেইটো হৈছে মই দেখুৱাই আছোঁ এইয়া মাংস মাংসখিনি মই ইয়াত ঢালি দি দিছোঁ মাংস আৰু লোকেল মুৰ্গী আৰু লোকেল কচুৰে আজি দুপৰীয়া এসাঁজ খোৱা হ'ব আমাৰ আৰু এতিয়া মই অকণমান মছলা পানীখিনি দি কুকাৰত এটা হুছেল মাৰি ল'ম এটা হুছেল মাৰি দিম হৈ গ'ল এতিয়া মই খুলি পেলাই আপোনালোকক দেখুৱাই আছোঁ দেখিছেনে ইমান ধুনীয়া হৈছে কচু মাংস তেল মছলা যিখন ধুনীয়া গোন্ধ আহিছে এতিয়া পৰিৱেশন কৰি দেখুৱাই দিম ৰ'ব বাহিৰত ভালদৰে দেই আৰু এতিয়া মই অলপমান খাই টেষ্ট কৰি চামি চিকেন জানেনে বাৰু খাবলৈ সঁচাকৈ বহুত টেষ্টি হৈছিলে দেই বহুত ভাল লাগিছে খাবলৈ আৰু মই এনে কচু খালে মানে মোৰ খজুৱাই কিন্তু মজা সেইকাৰণে লগত আমটেঙা লৈ লৈছোঁ যাতে ডিঙিটো নধৰে খাবলৈ সঁচাকৈ বহুত টেষ্টি হৈছে আজি বহুত খাই দিলোঁ মই আজি আমি দুপৰীয়া সাঁজ এনেদৰে খালোঁ লোকেল মুৰ্গীৰ লগত লোকেল কচু আৰু এইফালে আমৰ চাটনি লৈ লৈছোঁ আৰু তেতিয়াহ'লে এইটো ভিডিঅ'ৰ পৰা বিদায় লৈছোঁ যদিও থালিখন চিম্পুল আছিলে কিন্তু বহুত হেল্ডি আছিলে গতিকে বাই